পদুম ফুলিল কার্বি পাহাৰত হয় অবধাৰিতভাৱে যেন বিজয় ধ্বজা উৰুৱালে কার্বি পাহাৰত গেৰুৱা বাহিনীয়ে বিৰোধীক ধূলিচাত কৰি কার্বি স্বায়ত্ত পৰিষদৰ ২৬খন আসনৰ আটাইকেইখন আসনে দখল কৰিলে বিজেপিয়ে নিৰ্বাচনত পুনৰবাৰ মুখ থেকেচা খালে বিৰোধী কংগ্ৰেছে দেওবাৰে ঘোষণা কৰা নিৰ্বাচনী ফলাফলত আটাইকেইখন আসন লাভ কৰিলে বিজেপিয়ে অবশেষত ঘোষণা কৰা হল নিৰ্বাচনী ফলাফল ব্যাপক উৎকণ্ঠা জল্পনা কল্পনাৰ ওৰ পেলাই অবধাৰিতভাৱে যেন কার্বি পাহাৰত ফুলিল পদুম বিৰোধীক ধূলিচাত কৰি কার্বি স্বায়ত্ত শাসিত পৰিষদ দখল কৰিলে বিজেপিয়ে ২৬খন আসনৰ আটাইকেইখন আসনেই দখল কৰিলে বিজেপিয়ে কার্বি পাহাৰত ক্লিন চুইপ বিজেপিৰ নিৰ্বাচনত পুনৰবাৰ মুখ থেকেচা খালে বিৰোধী কংগ্ৰেছে দেওবাৰে ঘোষণা কৰা নিৰ্বাচনী ফলাফলত আটাইকেইখন আসনেই লাভ কৰিবলৈ সক্ষম হল বিজেপিয়ে আৰু তাৰ পিছত আনন্দৰ লহৰ উঠিল কার্বি পাহাৰত বিজয় উৎসৱ পালন কৰিলে গেৰুৱা বাহিনীয়ে ২৬টা সমষ্টিত আটাইকেইখন আসনেই লাভ কৰিবলৈ সক্ষম হল গেৰুৱা বাহিনীয়ে বিৰোধী পুনৰবাৰ মুখ থেকেচা খালে কংগ্ৰেছ পুনৰবাৰ ধূলিচাত হল কার্বি পাহাৰত আৰু নিৰ্বাচনী ফলাফল ঘোষণা কৰাৰ পাছতে প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাকে ধৰি বিজেপিৰ নেতা মন্ত্ৰীসকলে কার্বি আংলঙৰ নিৰ্বাচনৰ ফলাফলক লৈ মুখ্যমন্ত্ৰীয়ে প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছে ২৬টা সমষ্টিতে বৃহৎ জয় সাব্যস্ত কৰিছে বিজেপিয়ে পূৰ্বতকৈ ভোটৰ ব্যৱধান যথেষ্ট ভাল বুলি মন্তব্য কৰে মুখ্যমন্ত্ৰীগৰাকীয়ে কাৰণ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই নিজেই প্ৰচাৰ অভিযানত নামি পৰিছিল মাৰাথন প্ৰচাৰ অভিযান চলাইছিল আৰু এই ফলাফল ঘোষণা কৰাৰ পাছতে মুখ্যমন্ত্ৰীয়ে উল্লেখ কৰিছে যে পূৰ্বতকৈও উন্নত ফলাফল হৈছে কাৰণ ভোটৰ ব্যৱধান যথেষ্ট বেছি নিকটতম প্ৰাৰ্থীতকৈ ভোটৰ ব্যৱধান যথেষ্ট বেছি প্ৰায় আটাইকেইটা সমষ্টিতেই এই কথাতে উল্লেখ কৰিছে গড় হিচাপত ৫০০০ ভোটৰ ব্যৱধানত বিজেপি প্ৰাৰ্থী জয়ী হোৱা বুলি মন্তব্য কৰে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই এয়া এক বৃহৎ জয় বুলি অভিহিত কৰিছে মুখ্যমন্ত্ৰীগৰাকীয়ে কার্বি পাহাৰত পদুম ফুলাৰ আনন্দ আমি দেখুৱাইছোঁ এনেদৰে নিৰ্বাচনী ফলাফল লাহে লাহে পোহৰলৈ অহাৰ পিছতেই ৰাজপথত সমদল কৰি আনন্দ প্ৰকাশ কৰিছে বিজেপিৰ সমৰ্থক তথা গেৰুৱা বাহিনীয়ে কার্বি পাহাৰত বিজয় উল্লাস হৰ্ষোল্লাস পৰিলক্ষিত হৈছে ২৬টা সমষ্টিতে বিজয়ৰ হাঁহি মাৰিলে গেৰুৱা বাহিনীয়ে আৰু পুনৰবাৰ মুখ থেকেচা খালে বিৰোধী কংগ্ৰেছে কেতবোৰ অভিযোগ উত্থাপন হৈছিল এ পি চি চিৰ সভাপতি ভূপেন বৰাৰ বিৰুদ্ধে কেতবোৰ অভিযোগ উত্থাপন হৈছিল যে ধনৰ বিনিময়ত কার্বি পাহাৰত ভূপেন বৰাই প্ৰাৰ্থিত্ব প্ৰদান কৰিছিল কেইবাগৰাকী প্ৰাৰ্থীক বিজেপিৰ বিপৰীতে কিন্তু সম্পূৰ্ণ নিস্তেজ ভূমিকা দেখিবলৈ পোৱা হৈছিল কংগ্ৰেছৰ প্ৰচাৰ অভিযানে হওক বা এ পি চি চিৰ সভাপতি ভূপেন বৰাৰ ভূমিকাই হওক আৰু অৱধাৰিতভাৱে ক্লিন চুইপেৰে কার্বি স্বায়ত্ত পৰিষদ দখল কৰিলে গেৰুৱা বাহিনীয়ে যি কার্বি আংলঙৰ ২৬টা পৰিষদীয় সমষ্টি ২৬টাতে বিজেপি দলে বৃহৎ জয় সাব্যস্ত কৰিছে সংখ্যাতকৈও ডাঙৰ দিশটো হ'ল ব্যৱধান সাধাৰণতে পাহাৰৰ ৰাজনীতিত জিকা হাৰা ১০০০ ১৫০০ যোৱাবাৰ আনকি ৬০টা ভোটৰ ব্যৱধানতো প্ৰাৰ্থী হাৰা জিকা হৈছে কিন্তু এইবাৰ আপোনালোকে দেখা পাব যে এভাৰেজ উইনিং মাৰ্জিন ৫০০০তকৈ বেছি হৈ আছে কোনোবা কোনোবা প্ৰাৰ্থী ২০০০ ১৯০০০ ভোটতো জিকিছে মই ভাবোঁ এয়া আমাৰ বাবে অত্যন্ত শুভ বাতৰি আৰু ভাৰতীয় জনতা পাৰ্টীয়ে কার্বি আংলঙৰ ৰাইজৰ প্ৰতি আমাৰ যি দায়িত্ব আৰু তেখেতসকলে আমাৰ ওপৰত যি আস্থা পোষণ কৰিলে এই সকলোখিনি বিকাশৰ ৰাজনীতিৰে আমি কার্বি পাহাৰৰ ৰাইজক উভতাই দিম আৰু ইফালে চি ই এম তুলিৰাম ৰংহাঙৰ জয়লাভ বিংথুং